আমাৰ ৰণনীতি সম্পূৰ্ণ প্ৰস্তুত ইলেকশ্যন হ'ব লাগে আমাৰ এম পি সকলে শপতগ্ৰহণ কৰিব লাগে দিল্লীৰ পাৰ্লিয়ামেণ্টত আমি ইটোহে ৰৈ আছোঁ দৰং ওদালগুৰিত আমাৰ সন্মানীয় দিলীপ শইকীয়া ডাঙৰীয়াক আমাৰ এন ডি এ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিলে কোকৰাঝাৰতো ৰিচেণ্টলি আমাৰ ঘোষণা হ'ব এন ডি এৰ প্ৰাৰ্থী আমাৰ কোকৰাঝাৰ দৰং আৰু যি আমাৰ য'ত য'ত আমাৰ কেণ্ডিডেট ডিক্লেয়াৰ দিয়া হৈ গ'ল এন ডি এ ফালৰ পৰা বৰ্তমান আমাৰ প্ৰস্তুতি সম্পূৰ্ণ ইলেকশ্যনটো মাত্ৰ আমি বাট চাইছোঁ ইলেকশ্যনটো বাট চাই আছোঁ আমাৰ সকলো আমাৰ কাৰ্যকৰ্তাই বহুত উৎফুল্লিত কাৰণ আমি তৃতীয়বাৰৰ কাৰণে আমাৰ বিশ্বগুৰু আমি প্ৰধানমন্ত্ৰী হিচাপে ভাৰতৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শপতগ্ৰহণ কৰিবলৈ গৈ আছে গতিকে প্ৰতিটো পৰিয়াল ভাৰতবৰ্ষৰ আজি উৎফুল্লিত যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আজি প্ৰধানমন্ত্ৰী হিচাপে তৃতীয়বাৰ পোৱাৰ কাৰণে যিহেতু আমি সমৰ্থ হৈছোঁ গতিকে ইয়াৰ কাৰণে আজি আমি চবেই একেলগে কাম কৰি আছোঁ গতিকে আমি কেইদিনমান পিছত আপোনালোকেও গম পাব যে বহুত বিশাল পদত আমাৰ কোকৰাঝাৰ সমষ্টিত আমাৰ এন ডি এৰ হ'লে ইউ পি পি এলৰ যি প্ৰাৰ্থী আমাৰ তেখেতে বিশাল পদত জয়যুক্ত হ'ব আমাৰ দৰং ওদালগুৰি আমাৰ দিলীপ শইকীয়া ডাঙৰীয়া বিশাল পদত জয়যুক্ত হৈ আমি দিল্লীৰ পাৰ্লিয়ামেণ্টত আমি বি টি আৰখন তেওঁসকলে প্ৰতিনিধিত্ব কৰিব মই একমাহত ভাঙি দিম চৰকাৰটো মই উমুক দিন তাৰিখত ভাঙি দিম চৰকাৰটো ভাঙিব পৰা নাই তেহেঁতৰ গৃহ বিশ্বাসটো গৃহবিশ্বাসতে থাকিব কিন্তু একো ফল নাপাব গতিকে আজিৰ তাৰিখত বি পি এফ বুলি একো নাই বি পি এফৰ কোনো ইয়াৰ ৰিজাল্ট নাই বি পি এফক মানুহে বুজি পাইছে কিন্তু হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই নিজৰ ক'ব লগাখিনি কৈছে কিন্তু ইয়াৰ কোনো এইটো সপোনৰ কথা তেখেতে ভাবি আছে এই কোকৰাঝাৰ হওক আমাৰ দৰং ওদালগুৰি হওক তেওঁসকলৰ মইতো ভাবিছোঁ মই শুনি আছোঁ লাহে লাহেকৈ তেখেতসকলে কেণ্ডিডেটটো ডিক্লেয়াৰ কৰিব নে নাই ইয়াৰো সন্দেহ আছে আমাৰ পেনেলিষ্ট ডিক্লেৰ কৰা মানে কেণ্ডিডেট ডিক্লেৰ নহয় তেওঁসকলে যে ইয়াতে কেণ্ডিডেট দিব না নাই আৰু এনেকুৱাও সময় আহিব পাৰে যে কোকৰাঝাৰত বোলে বি পি এফে কি কৰিলে টিকিটটো বোলে উইড্ৰ কৰিলে এনেকুৱাও পৰিৱেশ আহিব পাৰে দৰং ওদালগুৰিটো এনেকুৱা পৰিৱেশ আহিব পাৰে যে ৱাক অফাৰ এই ইউ পি পি এল বি জে পি খেলক আমি ইয়াত চোঁ ঠিক তেনেকুৱা পৰিৱেশো আহিব পাৰে হীৰাঘৰণীয়া ডাঙৰীয়াই বৰ্তমান আমাৰ কোকৰাঝাৰৰ এম পি ডাঙৰীয়াই তেখেতে নিজে খেলিব নে নাই এইটো ডিক্লেয়াৰটো কৰি লওক ভালকৈ মিত্ৰ দলৰ কথাটো তেখেতে কোৱাটো উচিত নহয় তেখেতে মিত্ৰ দলত আছে নে নাই নিজকে ভালকৈ কৰক কেতিয়াবা মিত্ৰ দলক বেয়াকৈ কয় কেতিয়াবা কয় তেখেতে আছে নে নাই এতিয়া ইলেকশ্যন নিৰ্বাচন অহাৰ কাৰণে হয়তো তেখেতে মিত্ৰ দলৰ অলপ মনত পৰিছে কিজান এইটো মই বুজি নাপাওঁ গতিকে তেখেতে ক্লিয়াৰ কৰি লওঁ যে মিত্ৰ দলত তেখেতে আছে না নাই তেতিয়াহে আল ভাল হ'ব আলোচনা কৰাটো তেখেতে এইটো ব্যক্তিগত কথা ক'ব পাৰে যিহেতু কিন্তু তেখেতে যিটো ভাবি আছে হয়তো এনেকুৱা কোনো ইয়াত হাৱা তেনেকুৱা নাই হীৰাখৰণীয়া ডাঙৰীয়াই দহ বছৰ এম পি হ'ল ৰাইজে বুজি পাইছে তেখেতে কোনটো বাতৰি যাই আছে কোনটো বাতৰি আহি আছে সমষ্টিৰ ৰাইজে ভালদৰে বুজি পায় তেখেতে ইয়াৰ কাৰণে তেখেতে নিজকে ভালদৰে খেলিব নেখেলিব এইটো ক্লিয়াৰ কৰি ল'ব কোকৰাঝাৰ সমষ্টি দৰং ওদালগুৰি সমষ্টি বি টি আৰৰ দুটা সমষ্টি ইয়াত আমি কাৰো আমাৰ প্ৰেক্ট ফেক্টৰ নহয় আমি এন ডি এৰ লগত যুঁজিব পাৰা ইয়াত কোনো ৰাজনীতিক দলেই নাই ইয়াত হাগ্ৰামা নহয় অন্য ৰাজনীতি দলৰো ইয়াত একো নাই কোকৰাঝাৰ ইউ পি পি এলৰ কেণ্ডিডেট ডেট মিনচ এন ডি এৰ কেণ্ডিডেট দৰং ওদালগুৰিত এন ডি ডি এন ডি এৰ কেণ্ডিডেট আমি মই আগতে কৈছোঁ আমি খপত গ্ৰহণ কৰাৰ কাৰণে এতিয়া ৰেডি হৈ আছোঁ